অলপমান গৰম পানী অলপমান স্লাইচ কৰি পিনি কাটি লওঁ। ইফালে এইটোৰ পৰা বকবকটো উতলি আছে, পানীটোৰ পৰা শুকাব দিব। গুড মৰ্ণিং সকলোকে। আজি এটা নতুনকৈ ষ্টাইলত বনোৱা হাঁহৰ মাংস ডিছ এটা লৈ আহিছোঁ। পিকনিজ ডাক। এনেই নৰ্মেলি কোমোৰা চোমোৰা দি পিনি মছলা চছলা দি পিনি বনোৱা যায়। এইটো অকণমান ডিফাৰেণ্ট ষ্টাইলত বনাওঁ। ভিন্দৰ ডিছ হয় এইটো এটা, ভিন্দৰ পৰা শিকি আছোঁ মই। আপোনালোককো দেখাওঁ বুলি ভিডিঅ' কৰি থৈছোঁ সেইকাৰণে। ইয়াত ৰাতিটো মেৰিনেট কৰি থোৱা আছিলে, তেজপাত, লং, ইলাইচি, ভিনেগাৰ, নিমখ আৰু ষ্টাৰ এমিছ, হালধি চালধি দিয়া নাছিলে। এইখিনি দি পিনি গোটেই ৰাতিটো মেৰিনেট কৰি থোৱা হৈছিলে। তাৰপিছতে এয়া তাৰ পানী ওলাই গৈছে ন। এতিয়া আৰু আগৰ প্ৰচেছখিনি দেখাওঁ ব'লক। গোটাকৈও বনাব পাৰে ন এইটো? এইটো গোটাকৈ বনাব পাৰে। গোটাকৈও বনাব পাৰে, কিন্তু জুইত মানে লাহে লাহে বনাবলৈ ইমান গৰমত জুই জ্বলোৱাই পিনি মাংস বনোৱাটো সহজ কথা নহয় এইকেইদিন। সেইটো কাৰণে আমি অলপমান বেলেগকৈ অলপমান কাটি মেলি বনাম, নহ'লে একদম গোটা গোটাকৈ শ্ল' কুকিঙত বহুত টেষ্টি হয়। আপোনালোকে কোনে কোনে পিকনিক ডাক বনাই পিনি খাইছে ক'ব। ৰিফাইন দি পিনি বনাব। ষ্টেণ্ডটোত লগাই লওঁ, ষ্টেণ্ডটোত লগাই লওঁ। আদা অলপমান স্লাইচ কৰি পিনি কাটি লওঁ। পাতলা পাতলা নহ'লেও চপ কৰিব নালাগে, স্লাইচ ন নে চপ কৰি দিম? চপ কৰিম নে স্লাইচ কৰিম? আদা চপ কৰি ল'লোঁ। 10 মিনিটমান হ'ল নেকি? পুৰা তেল ওলাইছে, চিটি চিটি এনেকৈ ফ্ৰাই কৰিব লাগিব। এতিয়া ফ্লেমটো হাই কৰি দিছোঁ অলপমান গৰম পানী, বেছি নহয়, কাৰণে হাঁহটো সিজিব লাগিব যে, সেইটো কাৰণে। এইটো চিজন পেপাৰ, এইটো ঢালিব ন এতিয়া? জাষ্ট ফ্লেভাৰৰ কাৰণে হয় এইবিলাক। আৰু যাব অৰেগানো আছে, পাৰ্চলি, মিক্স হাৰ্বছ। ইয়াত পাৰ্চলি আছে, অৰেগানো আছে, চিলি ফ্লেক্স, তুলসী পাতা, অলপমান ডাৰ্ক চয়া চচ, এইটো বাৰ্বিকিউ চচ, এতিয়া লাহে লাহে মিডিয়াম ফ্লেমত পূৰা পানীটো শুকোৱাকৈ সিজাব লাগিব। এতিয়া এয়া তিতা কেৰেলাখিনি বেম্বো চুট লগত বইল কৰিম। এইটো এটা এক্সট্ৰা ইউনিক ডিছ হয়, খুব ভাল লাগে খাই। ট্ৰাইবেল ডিছ, অৰুণাচলত সৰুৰ পৰা থকাৰ কিবা এটাতো ফাইদা হ'ব লাগিব ন। পানীটো বেছি নালাগে, একদম কমকৈ মানে বইল কৰি কৰি পিনি পূৰা পানীটো শুকুৱাব লাগিব। অলপমান নিমখ দি দিওঁ, বেম্বো চুট, কেঁচা জলকীয়া এনেকৈ দীঘল দীঘলকৈ কাটি দি দিওঁ, 3-4টামান। বাছ, এতিয়া এইটো বকবককৈ উতলিবলৈ দিম। নিমখ, বেম্বো চুট আৰু জলকীয়া দি পিনি উতলিবলৈ দিছোঁ। হাঁহ মাংসটো ইফালে বনি আছে, তেতিয়ালৈকে মই কেৰেলা বইলটো এইফালে বনাই লওঁ। ধুনীয়াকৈ উতলি গ'ল। ইয়াত এতিয়া মই কেৰেলাখিনি ঢালি দিওঁ। মিডিয়াম হিটত একদম পানীটো শুকোৱালৈকে বইল কৰিম। ইফালে এইটোৰ পৰা বকবকটো উতলি আছে, পানীটো পূৰা শুকাব দিব লাগিব।
পূৰা পানীটো শুকাই গ'ল, সেইটো হৈ গ'ল। এবাৰ বনাই খাই চাব, সঁচাকৈ বহুত ভাল লাগে। এতিয়া আকৌ এটা বইল বনাওঁ, এইটো নফাফু হাঁহ মাংস বনাই আছোঁ কাৰণে এইটোৰ লগতে বেলেঞ্চ কৰিম, চব প্ৰেছাৰ থকা মানুহে হয় আমি গোটেইকেইটা, সেইটো কাৰণে নেফাফু খালে মানে প্ৰেছাৰটো বেলেঞ্চ হৈ যাব। নেফাফুটো বইল কৰোঁ, কেনেকৈ বইল কৰোঁ মই অলপ বেলেগ ষ্টাইলত কৰোঁ, এইটো ট্ৰাইবেল ষ্টাইলতে এইটো মই দেখাই আছোঁ কেনেকৈ বইল কৰোঁ। প্ৰথমতে পানী অলপমান লৈছোঁ, কমকৈ, একদম কমকৈ। তাৰপিছতে ইয়াত মই ঢালিম এতিয়া অকণমান নিমখ দি দিছোঁ। ইয়াত চব শুকান বস্তু যাব, শুকান জলকীয়া আৰু এয়া হৈ গ'ল শুকান খৰিচা। নেফাফুত কেঁচা খৰিচাটো খাই ভাল নালাগে, শুকান খৰিচা অলপমান, অকণমান সৰু সৰুকৈ কাটি থোৱা বিলাহী দি দিম। আৰু এইখিনি যেতিয়া উতলিব তেতিয়া মই এই নেফাফুখিনি ভালকৈ ধুই অলপমান হাতে মানে সৰু সৰুকৈ ছিঙি পিনি একদম মোহাৰি পিনি প্ৰথমৰ পানীটো পেলাই দিছোঁ, অকণমান তিতাটো এতিয়া কম হৈ যায়, তেনেকৈ পেলাই পিনি তাৰপিছতে এইখিনি এতিয়া ইয়াত বইল যেতিয়া ধুনীয়াকৈ উবাল আহি গৈছে, ইয়াত মই নেফাফুখিনি দি দিম। এতিয়া কিন্তু লৰাব নালাগে, এতিয়া লাহে লাহে এইখিনিও আকৌ ঢাকনাখন বন্ধ কৰি দিওঁ। তাৰপিছতে মিডিয়াম হিটত দি পিনি এইফালে হাঁহটো অলমষ্ট হ'বলৈ হৈছেগৈ আৰু পানীটো শুকাই আছেগৈ, এতিয়া আধা ঘণ্টা বেছি হৈ গ'ল, কমেই 1 ঘণ্টামান সিজাব লাগে, তেতিয়া একদম টেণ্ডাৰ হৈ যায়। এইটো হৈ আছে এই হাঁহ, নেফাফু আৰু কেৰেলা বইল, ৰাতিপুৱাৰ ডিছ গোটেইকেইটা একেলগে বনাই দিছোঁ কাৰণে ভিডিঅ' কৰি দিলোঁ। নেফাফুটো অলমষ্ট হৈ গৈছেগৈ। মই নেফাফু এনেকৈ বনাই খাওঁ, নহ'লে মানে আৰু এটা আলু, লচুন, বিলাহী দি পিনি কুকাৰত দি পিনি সেই তেনেকৈ বনাওঁ, সেইটোও বহুত ভাল লাগে। গতিকে কুকাৰত 10টামান চিটি মাৰি দিব লাগে, বহুত জল্দিও হৈ যায় আৰু বহুত টেষ্টি হয়। তেনেকৈ বনাওঁ, নহ'লে মানে এনেকৈ বনাই খাওঁ। এইটো ষ্টাইলতে কেতিয়াবা ভাপতো দিওঁ। আপোনালোকেও কেনেকৈ বনাই খায় নেফাফু এবাৰ জনাবচোন। আৰু এইফালে পিকনি ডাছ অলমষ্ট হৈ আছে, পিকনিজ ডাক পানীটো বহুত শুকাই গ'ল, এইখিনি তেল ৰিফাইন দিছিলোঁ, সেইখিনি ওলাই আছে আৰু লগতে হাঁহৰো তেলখিনি ওলাই গৈছে। কালাৰটো ইমান ধুনীয়া হৈ গৈছে। ছেইম ষ্টাইলত গোটাকৈও বনায়, আমি যেনিবা আজি কাটি পিনি বনাইছোঁ। এইটো হ'বলৈ হৈ আছে আৰু 10 মিনিটমানহে লাগিব নেকি। এইখিনি গোটেইখিনি আমাৰ হৈ গ'ল খাদ্য। এতিয়া মাইনাই ইয়াৰ পৰা এটাও বস্তু নাখায়, না হাঁহ খায়, নেফাফু খায়, না কেৰেলা বইল খায়। সেইকাৰণে তাইৰ কাৰণে আজি আকৌ চানা অকণমান এনেই কুকাৰতে বনাই দিওঁ বুলি, চানা, পিঁয়াজ, বিলাহী, আলু, এইফালে জিৰা, ধনিয়া আৰু আদা ৰচুন পিচি থৈছোঁ, চববিলাক মিক্স কৰি কুকাৰতে চিটি মাৰি দিম আৰু তাইৰ কাৰণে এইটো হৈ গ'ল। এয়া আজি আমাৰ মেনু। ৰাতিপুৱা এনেকৈ গোটেইখন বনাই মেলি দিনটোলৈ আজৰি হৈ যাওঁ আৰু। কালাৰটো ইমান ধুনীয়া আহিছে আৰু সঁচাকৈ কৈছোঁ খাবলৈও বহুত টেষ্টি হয়। এনেকৈ বনাই খাই চাব এবাৰ আপোনালোকে, বহুত টেষ্টি হয়। ইফালে নেফাফু বইলো ৰেডি হৈ গ'ল, একদম শুকান পানীটো পূৰা শুকুৱাই দিলোঁ। এইফালে কেৰেলা বইল, পিকনিজ ডাক ৰেডি হৈ গ'ল আমাৰ। এতিয়া মই এইটো জুই নুমুৱাই পিনি, কালাৰটো ইমান ধুনীয়া। হাঁহ মাংসটো এনেও পিছদিনাখন খাই বেছি ভাল লাগে ন, প্ৰথম দিনাখনতকৈ। এতিয়া ইয়াত কাঢ়ি দিওঁ। এইটো মোৰ পিচ। মই চিকেন হওক, হাঁহ হওক, গিজাৰ্ড পিচটো বেছি খাই ভাল পাওঁ আৰু ডিঙি পিচটো। কোনে কেনেকুৱা পিচ ভাল পায় ক'ব, জনাবচোন। কালাৰ দেখিছে নাই কিমান ধুনীয়া, দেখি খাই খাওঁ লাগিছে নাই। এয়া হৈ গ'ল লিভাৰ। এতিয়া এইখিনি বাছ, এতিয়া অলপমান জিঞ্জাৰ শ্লাইচ দি গাৰ্নিছ কৰি দিওঁ আৰু মোৰ পিকনিজ ডাক খাবলৈ ৰেডি হৈ গ'ল। এইফালে মাইনাৰো চানা চব্জিটো ৰেডি হৈ গ'ল, আলু আৰু চানা বনাইছিলোঁ। এইফালে আমাৰ পিকনিজ ডাক। দুটা বেলেঞ্চ কৰিবলৈ কাৰণে
হেৰি এইটো হৈ গ'ল নাফাফু বইল, এইটো কেৰেলা বইল, হাঁহ মাংস আৰু আজিৰ আমাৰ ডিছ এইকেইটা। এতিয়া খাব লাগে আৰু ধনিয়া দি গাৰ্নিছ কৰা হ'লে কালাৰটো আৰু ধুনীয়া লাগিলেহেঁতেন, কিন্তু মোৰ ওচৰত আজি ধনিয়া নাই, সেইটো কাৰণে ধনিয়াটো নিদিলোঁ আৰু নহ'লে মান ধনিয়াটো হোৱা হ'লে আৰু মজা লাগিলেহেঁতেন। এবাৰ বনাই চাব, বহুত টেষ্টি হয় পিকনিজ ডাক, আৰু খাই চাব। বাই বাই।